নমস্কাৰ প্ৰিয়দৰ্শক মই অংকুৰে আপোনালোক সকলোকে স্বাগতম জনাইছো গোঁসাই ঘৰত আমাক সকলোকে ধূপ জ্বলাবলৈ ধূপ লাগে বা মন্দিৰ নামঘৰত গ'লে আমাক ধূপৰ প্ৰয়োজন হয় কিন্তু ধূপ কেনেদৰে প্ৰস্তুত কৰে আপুনি আপোনালোকে জানেনে মই এই মুহূৰ্তত উপস্থিত আছোঁ গুৱাহাটী মহানগৰীৰ বীৰকুছিৰ ঈশ্বৰী বহুমুখী সমবায় সমিতিত আৰু ইয়াতে তেওঁলোকে ধূপ প্ৰস্তুত কৰে ইয়াতে পাঁচটাকৈ আত্মসহায়ক গোটৰ মহিলাই ইয়াতে ধূপ উৎপাদন কৰে আপোনালোকক ইয়াৰ দৃশ্যাংশ দেখুৱাম কেনেদৰে এই ধূপ প্ৰস্তুত কৰা হয় আপোনালোকক দেখুৱাই যাম হাতে দিম আৰু ইয়াতে পোন্ধৰ কেজি ধৰে না পাউদাৰটো লৈছো পানী অলপ দিছোঁ সেইটোৱে হাতে দি মাৰি এতিয়া আৰু মেচিনত চলাম আৰু এইটো আমাৰ কাঠিটো আমাৰ সোণাপুৰৰে হয় আৰু চাইনাৰ পৰাও আহে এই কাঠিটো আমাৰ ইয়াতে হেৰিটো হয় কাঠি কাটা এটো বাহিরে প্রস্তুত করা হয় মানে কাটা মেশিন তো না আমি অটোমেটিক মেশিনত এনেকৈ ধূপখিনি বনাই ইয়াতে ধূপ বনোৱা হোৱাৰ পিছত এনেকৈ ষ্টেনত থৈ থোৱাৰ পিছত ষ্টেণ্ডটো ফুল হোৱাৰ পিছত আমি নমাই এইখিনি আমি ভাল কৰি এইদৰে ইয়াতে আমি এই বস্তুবোৰ আনি ইয়াতে থৈ ধুনীয়াকৈ বস্তুবোৰ সমান কৰিব লাগে তাৰপিছত এই ধূপবিলাক আমি এনেকৈ থৈ এইবোৰ পৰা সম্পূৰ্ণ সমান কৰি ভিতৰলৈ লৈ গৈ ভিতৰত আমাৰ ডায়াৰ মেচিন আছে তাত আমি ডায়াৰ শুকাবৰ কাৰণে বস্তুবোৰ ফিটিঙত লগোৱা হয় তাৰ পৰা ষ্টেণ্ডবোৰ এই ষ্টেণ্ডবোৰ আনি ইয়াত লগাই দিওঁ এনেকৈ তিনিটাকৈ ষ্টেণ্ড ধৰে এনেকৈ ইয়াতে দি বাকীখিনি ষ্টেণ্ড ইয়াতে লগাই মেলি ইয়াতো আমি মেচিনতে শুকুৱাওঁ ঠিক ইয়াতে আমি ডায়াৰৰ কাৰণে ইয়াতে ব্যৱস্থা কৰিছোঁ এনেদৰে আমি বাঁহৰে এনেকৈ ষ্টেণ্ডবোৰ বনাইছোঁ ইয়াত আমি হিটাৰ লগাইছোঁ যেতিয়া আমি ধূপখিনি আনি যিখিনি পাৰোঁ আমি ডায়াৰত থকা তাৰপিছত যিখিনি বেছি হয় আমি এনেকৈ ষ্টেণ্ডত বাঁহৰ ষ্টেণ্ডত খুৱাই দি মানে এদিন ৰাখোঁ যদি হিটটো বেছিকৈ দিব পাৰি সোনকালে হয় আৰু যদি নৰ্মেল হিট থাকে বা গৰম বেছি নহয় বা লাইনৰ প্ৰব্লেম হয় তেতিয়াহ'লে এদিন চৌব্বিছ ঘণ্টা পূৰা লাগে তাৰপিছত পিছৰ দিনা আমি ইয়াৰ পৰা উঠাই আকৌ আমি চাফা চিকুণ কৰি তাৰপিছত মিঠা বন্ধি ওজন কৰি পেকেটিং কৰি আমি এক কিলো এক কিলো পেকেটিং কৰি আমি বস্তাত ভৰাই গুট চিলাই ৰাখোঁ প্ৰথমতে আমি পাঁচটা গোট এক গোট হৈ পেলাই মানে অসম গ্ৰামীণ বিকাশ কেন্দ্ৰৰ পৰা বেংকৰ পৰা আমি এটা লোন লৈছিলোঁ সেইটো আমাক প্ৰধানমন্ত্ৰী যিটো আত্মনিৰ্ভৰ যোজনা আছিল মহিলাসকলৰ সবলীকৰণৰ কাৰণে যিটো কেন্দ্ৰীয় চৰকাৰৰ পৰা আগবঢ়াইছিল সেইটো আমি আগত লক্ষ্য ৰাখিয়ে মানে আগবাঢ়ি গ'লোঁ তাৰপিছত আমি খাদী গ্ৰাম্য উদ্যোগৰ লগত জড়িত হৈ তেওঁলোকৰ পৰা আমি অলপ সহায় সহযোগতে এইটো প্ৰজেক্টটো আমি পালোঁ তাৰপিছত আমি পাঁচটা গোটেই মিলি আজি দুবছৰ ধৰি কাম কৰি আছোঁ আৰু আমি এতিয়া যিহেতু আমি পাঁচটা আত্মসহায়ক গোট আছোঁ সেইকাৰণে আমি ভাবিলোঁ কি যে এক গোট হিচাপতো এটা নাম দিব লাগিব সেইকাৰণে আমি ভাবিলোঁ কি বহুমুখী ঈশ্বৰী বহুমুখী সমবায় সমিতি বুলি এটা নাম দিলোঁ লাচিত যুৱ বিকাশ কেন্দ্ৰৰ কেইজনমান বিশিষ্ট ব্যক্তি আছে তেওঁলোকে আমাক সহায় কৰিছে আৰু আমাৰ গাঁৱৰ তেনেকৈ যুৱকেই কেইজনমান আছে যিসকলে আমাক এই কামত আগবাঢ়ি যাবৰ কাৰণে বহুতখিনি কেনেকৈ লোন ল'ব লাগে বেংকত গৈ কেনেকৈ ক'ত কি কৰিবলৈ সেইখিনি আমাক তেওঁলোকে সহায় কৰিছিলে এতিয়া সপ্তাহত আমাৰ আঢ়ৈটনমান হয় আৰু মানে বতৰ বা লাইনৰ কথা কিছুমান থাকে সেইবিলাক যদি ভালে থাকে তেনেহ'লে অলপ বেছি হয় আৰু এতিয়া আমাৰ গুৱাহাটীৰ প্ৰায় চাৰি জেগামানত দি আছোঁ যেনেকৈ তিনি চাৰি জেগাত আমি প্ৰডাকশ্যন দি আছোঁ আৰু উপাৰ্জন কেনেকুৱা ধৰণৰ উপাৰ্জন মানে এতিয়া আমি হৈ আছে কিন্তু আমাৰ যেতিয়া লোন মাৰি আছোঁ লোনৰ কাৰণে আমাক ধৰক পঞ্চল্লিছ হাজাৰ টকা আমি লোন দিব লাগে যিহেতু আমি লাভ লোকচান চোৱা নাই এতিয়া আমাৰ লোনখিনি আমি মানে মাৰিব লাগে সেইখিনি কৰিছোঁ তাৰ উপৰি যিখিনি আৰু লাইনৰ বিল চিল থাকে এইবোৰ দিয়াৰ পিছত আমাৰ অলপ দুই তিনি হাজাৰ টকাকৈ আমি পাইছোঁ আৰু ঘৰো আমি নতুনকৈ এইটো দুই তিনি মাহৰ ভিতৰত আমি ঘৰখিনি যেনে তেনে বাহাৰে মিলাই আৰু ঘৰটো বনাইছোঁ কিন্তু যিখিনি লাভৰ পইচা আমি ইয়াতে ব্যৱহাৰ কৰি আছোঁ এইদৰে মহানগৰীৰ বীৰকুছিৰ আত্মসহায়ক গোটৰ মহিলাসকলে আত্মনিৰ্ভৰশীলতাৰ মানসেৰে ধূপ কাৰখানা তেওঁলোকে আৰম্ভ কৰিছে ঈশ্বৰী বহুমুখী সমময় সমিতি লিমিটেড নামৰে তেওঁলোকে কাৰখানা আৰম্ভ কৰিছে পাঁচটা আত্মসহায়ক গোট জড়িত হৈ আছে ইয়াতে পঞ্চাছগৰাকী আত মহিলাই ইয়াতে নিয়োজিত হৈ আছে খুব সুন্দৰভাৱে তেওঁলোকে এই কাম হাতত লৈছে এইদৰে তেওঁলোকে আগবাঢ়ি যাওক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আপোনালোক আপোনালোকক ধূপ কেনেদৰে প্ৰস্তুত কৰে আজিৰ দিনটোত দেখুৱাৰ চেষ্টা কৰিলোঁ মই অংকৰে বিদায় লৈছোঁ ধন্যবাদ